আরে শক্তিশালী সরকার আর শক্তিশালী দেশ, জনগণ শক্তিশালী বলে, আর জনগণ থাকিব নালাগে এম এল এ ইয়াৰ পৰা চকু মেলোতে নি মানুহ দেখিব লাগে ভালকে অলপ ডিষ্টেন্স কৰি চিধা চিধাকে থাকক এই মাদলটো বেকা হৈছে চিধা কৰক শক্তিশালী চৰকাৰো লাগে আৰু শক্তিশালী চৰকাৰ আৰু শক্তিশালী দেশ জনগণ শক্তিশালী বুলি আৰু জনগণৰ যদি দেশৰ প্ৰতি যদি শ্ৰদ্ধা নাথাকে জনগণ দেশৰ প্ৰতি যদি ত্যাগ মনোভাৱ নাথাকে হিষ্টৰী থাকিব লাগিব না সুবৰ্ণ আমাৰ ভাৰত মাতৃভূমি বিশ্বগুৰু হ'ব লাগিব সেৱক হিষ্টৰী থম দেই প্ৰত্যেকজন নাগৰিকে নিজৰ নাগৰিকত্বৰ যোনটো হিষ্টৰী থাকিব লাগিব না সুবৰ ন দেশৰ প্ৰতি যোনটো এই দিনত আমি ইমান কৰিছোঁ কষ্টকে ইমান দূৰ হাই চন্দন হাই ঠিকে গেলম দিলা দা হিষ্টৰী দিন দা হিষ্টৰী থব লাগিব দা এই সাদা বাৰাটো অলপ ভুল কৰিম হিষ্টৰী থৈ দিব লাগিব ন ৰাজা আমি দি দিম দি দিম ৰ দেই এইটো ইয়াত থৈছে ইয়াৰ ভাগনটো কটমলে দি দিম মানে এনেকুৱা সময়ত ৰাজস্থানত এই ৰদৰ মাজত আমাৰ সৈন্য বাহিনী আপোনাৰ পাকিস্তানৰ বৰ্ডাৰত দেশৰ নিৰাপত্তাৰ স্বাৰ্থত যুঁজি আছে লাখ লাখ সৈনিকে পাহাৰত বৰফৰ মাজত আছে মৰুভূমিৰ মাজত আছে নদীৰ পাৰত সাগৰৰ পাৰত এই ভাৰত ৰাষ্ট্ৰক নিৰাপত্তা দি আছে তো আমি 3 ঘণ্টা এই ভাৰত ৰাষ্ট্ৰৰ স্বাৰ্থত চাইকেল চলাই আমি ভাৰত ৰাষ্ট্ৰৰ জয় জয়গান গোৱাটো মই ভাবোঁ যে এইটো সাধাৰণ কথা সেইকাৰণে এতিয়া মই আৰু দীঘলীয়া নকৰোঁ এই আমি জাগৰণ এই যি এই যাত্ৰা এই যাত্ৰা তিৰংগা যাত্ৰা এইটো আমি আৰম্ভ কৰিম সকলোকে শৃংখলাবদ্ধভাৱে দায়বদ্ধভাৱে এই পতাকাৰ যিহেতু সন্মান আছে দায়বদ্ধভাৱে এই পতাকাক আগত ৰাখি আমি আগবাঢ়িব লাগে বুলি মোৰ ফালৰ পৰা এইটো নিব লাগিব এয়া নহ'লে গানটো লগাই দে গানটো লাই কৰে গানটো লাই কৰি দিবলে জগতে
Bande,
শিবরা মানে নাকি আর
হাত উঠা Hard guard, Tirunga, Palan, Gora, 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 Palan, G
I'm gonna get it.
Ay, que lo pone. Ahora, culo. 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 Ahora, culo.